হ্যালো এভরিওয়ান, আসসালামু আলাইকুম। আশা করি আপনার সকলে ভালে আছে। সদায় যদিও চেহেরি খাব উঠা হয়ে আছে, কিন্তু এবারও দরজাখন খুলি বারান্দালেকে ওলাই অহাই হওয়াই নাই। আর ইয়া ফজরের সময়খিনিত ইমান ধুনিয়া ঠান্ডা বতাহ আহে, মই বারান্দাখনত অকমান টাইম থিয় দিছো। আর এয়া এইফালে মোর চকুর পৰা টোপনি গুছাই নাই, চকু টানিয়ে আছে। এইফালে বনালো গরম ভাত, চিকেন অকমানে আছে। বলক আমার এহেতক চাও এটা কি করে আছে এখেতে। উঠক, এয়া কেটা বাজিলে চাওক, 3:30 হল। উঠক উঠক, জলদি উঠক। আর এয়া উলিয়াইছো চেহেরির কারণে ভাত। বহুত মানুহে আকো মানে চেহেরির সময়ত ভাত নাখায়, চাহ খায়, পরঠা খায়, তেনেকুৱা। আপনালোকে কি খায় জনাব। আমি আকো ঘৰত মানে আমার আম্মাহতে গাখীর আর কল দিয়ে ভাত খায়, তরকারি দিয়ে ভাত খাব নোৱাৰি। চেহেরি খাই নামাজ পড়ি আর ভিডিও রেকর্ড নকৰিলো। এতিয়া আহিছো সিধা ইফতারি বনাবলৈ, মানে নেক্সট ডে ৰাতিপুৱা। ডাঙৰ বাউল এটা লৈ লৈছো, তাত লৈছো ডাঙৰ বাটি এটা জোখেৰে এবাটি বেচন, এচামচ দিছো আদা নহৰুৰ পেষ্ট, অকণমান হালধি গুড়ি, অকণমান জিৰা গুড়ি, অকণমান জলকীয়া গুড়ি আৰু অকণমান ধনিয়া গুড়ি, এচামুচৰ জোখেৰে চাট মচলা। চাট মচলা নাথাকিলে আপোনালোকে ব্লেক চল্ট যে থাকে, ক'লা নিমখো ব্যৱহাৰ কৰিব পাৰে, টেষ্টটো একেই আহিব। তাৰে ওপৰত মিহি মিহিকৈ কাটি লোৱা পিঁয়াজ, পিঁয়াজখিনি মই বঠিৰ সহায়ত কাটিছোঁ, কাৰণ বঠিৰে কাটিলে একেবাৰে পাতলীয়া কৰিব পাৰোঁ মই। ইয়াতে ধনিয়া দিছোঁ একমুঠিমান, আৰু লগতে এটা কেঁচা জলকীয়া কাটি দিছিলোঁ, আৰু নিমখটো একেবাৰে শেষত দিছোঁ, কাৰণ ৰোজাৰ মুখত টেষ্ট কৰিব যিহেতু নোৱাৰোঁ, প্ৰথম প্ৰথম অলপ অলপকৈ দিলে আন্দাজটো নাপাওঁ মই, সেইকাৰণে একেবাৰে শেষত দিলে আৰু আইডিয়া পোৱা যায়। এতিয়া ভালকৈ আমি এইখিনি মোহাৰি ল'ম, আৰু অকণমান মিঠাতেলো দিছিলোঁ হা মই, ভালকৈ মোহাৰি ল'ম যাতে পিঁয়াজত যিটো পানী আছে সেইটো ওলাই আহি ময়দাৰ লগত এবজৰ্ব হৈ যায়। ইয়াতে কোনো ধৰণৰ পানী মিলাব নালাগে। আপোনালোকে বনালে অকণমান ডাঁত ডাঁত পায় তেতিয়াহ'লে একেবাৰে গৰম পানী মিলাব লাগিব, ঠাণ্ডা পানী নিমিলাব, কাৰণ তেতিয়া কুৰকুৰীয়া নহয় বস্তুটো। এতিয়া লৈছোঁ দুটা বইল এগ, আৰু একেটাৰ এটাৰ মই 4 টুকুৰকৈ কৰিছোঁ। সৰু কৰিব পাৰিলে বেছিয়ে ভাল বাৰু, কিন্তু সময়ৰ অভাৱত আৰু ইমান বেছি মই সৰু সুৰা কৰি থকা নাই। এতিয়া এইখিনি ৰেডি কৰাই লৈ যাতে আঠা আঠা লাগি নধৰে সেইকাৰণে দুখন হাতৰ তলুৱাত অকণ অকণ মিঠাতেল লগাই ল'ব লাগিব। তাত এখন হাতত বেটাৰটো লৈ তাৰ ভিতৰত কণীটো সোমাই দি ৰাউণ্ড টাইপৰ শ্বেপ দিম আমি। আৰু এইখিনি বনাওঁতে অকণমান সময়ৰ প্ৰয়োজন হয়, দেখাত সহজ যেন লাগিলেও তেনেকুৱা নহয় বাৰু, মিনিমাম 15-20 মিনিট সময় লাগে। আৰু এনেও মানে পাকঘৰত যেতিয়া সোমাওঁ, ইফতাৰি বনোৱা সময়খিনি যে কেনেকৈ যায়, মই যদি 2 বজাতো সোমাওঁ ন, মোৰ মানে এনেকুৱা হৈ যায় আজান দিবই আৰু 5 মিনিট আছে, মানে এইফালৰ পৰা সেইফালে হাতে চলাওঁ, মানে ভৰিয়ে চলাওঁ, তেনেকুৱা হৈ যায়। মই এইফালে 4টা ৰেডি কৰাই লৈ তেলখিনি আগতীয়াকৈ বহাই ৰাখিছিলোঁ, তেলটো বেছি গৰম হ'ব দিব নালাগে, নহ'লে পটককৈ ওপৰৰখিনি জ্বলি উঠিব। মিডিয়াম টু ল' ফ্লেমত ট্ৰাই ৰাখি আমি এইখিনি ফ্ৰাই কৰিব লাগিব। ফ্ৰাই কৰাৰ দায়িত্ব কিন্তু মই মোৰ মানুহজনক দিলোঁ, এখেত আহি পালে যে অফিচৰ পৰা। বনাওঁতে যদিও অকণমান সময় লাগে, কিন্তু ফ্ৰাই কৰাৰ সময়ত মানে ইমান বেছি সময় নালাগে, 3-4 মিনিট সময় ফ্ৰাই কৰিলেই হৈ যায়, কাৰণ কণীটোতো বইলেই ভিতৰৰ ফালে। আৰু আপোনালোকে মোৰ ইফতাৰৰ ৰেচিপিবিলাক কেনেকুৱা পাই আছে প্লিজ কমেণ্ট নকৰাকৈ নাথাকিব, এনেইতো কমেণ্ট বহুত পাওঁ, কিন্তু ইফতাৰৰ ভিডিঅ'ত ইমান বেছি মই কমেণ্ট পোৱা নাই, আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব। পকৰা ৰেডি হৈ গ'ল, আৰু ভাবিছোঁ পোলাওটো অকণমান আজি ৰঙা ধৰণৰ বনাওঁ, এনেইতো মই হোৱাইট পোলাও বনাই খাওঁ গেষ্ট্ৰিকৰ কাৰণে, হোৱাইটটো খালে ইমান বেছি গেষ্ট্ৰিকৰ প্ৰব্লেম নিদিয়ে। আজি ভাবিছোঁ অকণমান ৰঙাকৈ বনাওঁ, তাৰ কাৰণে কুকাৰত দিছোঁ 1 এখিলা তেজপাত, ডালচেনি, লং আৰু এটা ইলাইচি, কিন্তু অকণমান তেলত মই চেনি দিছিলোঁ হা, ক্লিপটো চাগে নাহিলে, চেনি দিলেও ৰঙা হয়। পিঁয়াজখিনি আমি আজি ডিপ ফ্ৰাই কৰি ল'ম, এনেই মই বেছি ডিপ ফ্ৰাই নকৰোঁ, ডিপ ফ্ৰাই কৰিলে পিঁয়াজৰ যিটো কালাৰ সেইটো চাউলত লাগি আহে। পিঁয়াজখিনি প্ৰায় 5-6 মিনিট সময় ফ্ৰাই কৰিলোঁ। এতিয়া আজি যিহেতু জহা চাউলৰ পোলাও বনাম, সেইকাৰণে এতিয়া ভালকৈ চেয়াৰ কৰা নাই, কাৰণ পোলাও বনাব জানেই। কাজু কিচমিচ অকণমান দিয়ে চাউলৰ লগত, চাউলখিনি প্ৰায় 6-7 মিনিট 8 মিনিটমান সময় আমি ভাজি ল'ম মিডিয়াম টু ল' ফ্লেমত। কুকাৰবিলাকত যে পোলাও ভাজিবৰ কাৰণে বৰ অসহ্যকৰ হয়, মোৰ যে সৰু কুকাৰটো সেইটো ধুনীয়া, কিন্তু এইটো যে বেছি হাইট সেইকাৰণে আৰু অকণমান অসুবিধাৰ সন্মুখীন পোৱা যায়। এতিয়া পোলাওত আপোনালোকে কি পানী ব্যৱহাৰ কৰে, মই কিন্তু সদায় নৰ্মেল যিটো পানী সেইটো পানীয়ে ব্যৱহাৰ কৰোঁ, আৰু পোলাওত চাউলটো এনেকুৱা লেভেলত দিব লাগিব যাতে পানী আৰু চাউল একে সমানতে থাকে, আৰু যদি কিবা কাৰণত আপোনালোকৰ বেছি হয় পানী তেতিয়াহ'লে লগে লগে কুকাৰৰ ঢাকনখন লগাই নিদিব, পানীটো যেতিয়া উতলি আহিব উতলা অৱস্থাত
ঢাকনখন লগাই দিব জাস্ট এটা চিটি হাই হিটত ৰাখি আৰু পটককে চুটকি মে পোলাও ৰেডি হৈ যায় চাউলটো ভাজোতেহে সময় লাগে পোলাও সিজোতে বেছি সময় নালাগে ইফতাৰী যোগাৰ প্ৰায় ৰেডি হৈ গৈছে একেবাৰে শেষত ভাবিছোঁ হোম মেড ড্ৰিংক এটাকে বনোৱা যাওক এখনে ডাঙৰ মিক্সি জাৰটোত দুটুকুৰ লৈছোঁ তৰমুজ পৰিমাণ কিন্তু মোৰ কমকৈ লোৱা গৈছে আৰু দুপিচ ল'ব লাগিছিলে এয়া লৈছোঁ নেমুৰ বাকলিটো কাটি লৈ ভিতৰৰ যিখিনি সেইখিনি দি দিছোঁ মানে নেমুটো দিছোঁ ওপৰৰ বাকলিখিনি কাটি আৰু ছয় সাতটামান পুদিনাৰ আগ তাৰপিছত দিছোঁ পানী আৰু যদি আপোনালোকে বেছি ঠাণ্ডা খাব বিচাৰে ড্ৰিংকটো তেতিয়াহ'লে ইয়াতে আইচ কিউব ল'ব পাৰে তাৰপিছত দিছোঁ এচামুচৰ জোখেৰে ক'লা নিমখ লগতে চাট মচলা আৰু ভাজি লোৱা মানে ভুনা জিৰা মানে আচলতে জিৰা গুড়ি এক্সট্ৰাকৈ মই খুন্দি লৈছিলোঁ যে তাৰে অলপ দি দিছোঁ লগতে তিনি চামুচমান চেনি যোনে যিমান খায় আৰু সেইটো নিজৰ হিচাপত বাৰু এইবাৰ যে আমি বজাৰৰ পৰা কোনো ধৰণৰ কিনা ড্ৰিংক অনাই নাই মানে একো চৰবতে কিনি অনা নাই যি খাইছোঁ হোম মেড মানে ঘৰত বনাই খাইছোঁ এইখিনি আমি ভালকৈ গ্ৰাইণ্ড কৰি ল'ম তাৰ পাত আৰু নেমু গোটা গোটা ব্যৱহাৰ কৰা গৈছে যে অকণমান পাত পাত হৈ থাকিলেও ভাল নালাগিব খাই সময় মিলিয়ে যায় পাকঘৰত সোমোৱাৰ পিছত আকৌ আচাৰৰ নামাজ দিয়ে যে আচাৰৰ নামাজত অকণমান সময় গুচি যায় নহ'লেতো ধুনীয়াকৈ মানে কৰিবই পৰা যায় আকৌ উজু কৰিবলগীয়া হৈ যায় যে মাজতে গৈ ইফতাৰী টেবুল ৰেডি কৰিছোঁৱেই মই আগতীয়াকৈ বনালোঁ যে এক পকৰা ইমান বেছি টেষ্টি আপোনালোকে ট্ৰাই কৰিবচোন মই ভইচ অভাৰ কৰিছোঁ দেই সেইকাৰণেহে ক'ব পাৰিছোঁ টেষ্টি হোৱা বুলি এটা কথা ভাবোঁ আপোনালোকে ভাবেনে জনাবচোন ৰোজাৰ মাহত যে বুট খোৱা নিয়মটো কোনে ওলাইছে মানে যাৰে ব্লগ নাচাওঁ কিয় বাহিৰৰে হওক চবেই মানে মই ভাবোঁ যে আমাৰ ইয়াতেই নেকি অকল অসমতেই বুট খায় নেকি কিন্তু নাই চবতে চানাটো খায়েই মানে ৰোজাৰ মাহত কিয় বা নাজানো আন এয়া এখেতে বনাইছিলে ফ্ৰুইট ছালাড আপেল আঙুৰ আৰু কল দি কিন্তু ইয়াতে ডালিম দিলে দেখিবলৈ কালাৰফুল আৰু অকণমান গোটা গোটা যে চোবালে ভাল লাগে কিন্তু আজি মানে অকণমান জলতা জলি হৈ গ'ল এতিয়া ডালিম গুটি মানে চিলোৱাৰে সময় নাই আমাৰ ফালে ফ্ৰুইটছ কাটি লৈছোঁ ইয়াত ড্ৰিংকটো যে বনালোঁ যদি আপোনালোকে এনেকৈ বনাই ট্ৰাই কৰে কমেণ্ট কৰি জনাব আৰু আচলতে চেকি লোৱা নাই ছেকেণ্ডৰে কাৰণ ইয়াতে যিখিনি ব্যৱহাৰ কৰিছোঁ সেইখিনি স্বাস্থ্যৰ কাৰণে খুব ভালেই হয় পুদিনাও ভাল নেমুও ভাল তৰমুজো ভাল যদি মিঠা খাই চেনিটো অলপ বেছিকৈ দিব তেতিয়া খুব টেষ্ট পাব আৰু এইখিনিয়ে আছিলে আজি হোম মেড মোৰ ইফতাৰী এইটো স্পেচিয়েল ড্ৰিংক ইফতাৰী ৰেডি কৰাই উঠি দুয়োজনে মিলি অকণমান সময়ৰ কাৰণে দোৱা কৰিলোঁ আৰু আজিৰ ভিডিঅ'টিত এইখিনিয়ে আছিলে কেনেকুৱা পালে জনাব যদি কিবা ভুল ভ্ৰান্তি হৈছে আঙুলিয়াই দিব পুনৰ লগ পাম নতুন অতি সুন্দৰ ইফতাৰী ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকক আমাৰ কাৰণে দোৱা কৰিব বাই